নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম স্পৰ্ট ইউটিউব চেনেল। টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেলৰ পৰা ভাৰতৰ বিদায় পাছত দলটোক লৈ নতুন চিন্তা কৰিছে বিচিচিআই। ভাৰতীয় দলৰ সঠিক দিশত আগবঢ়াই নিবৰ বাবে বিচিচিআই এইবাৰ মহেন্দ্ৰ সিং ধোনীৰ কাষ চাপিছে। ভাৰতীয় দলৰ সফলতা সন্ধানত ধোনীক দিব বিচাৰিছে গুৰুত্বপূৰ্ণ দায়িত্ব। তিনিওটা ফৰ্মেটৰ প্ৰশিক্ষক হিচাপে ৰাহুল দ্ৰাবিড়ে কিছু দিনৰ পৰা দায়িত্বভাৰ গ্ৰহণ কৰি আহিছে। তিনিওটা ফৰ্মেটৰ কোচিং দিবলৈ ৰাহুল দ্ৰাবিড়ে কিছু সমস্যাৰ সন্মুখীন হৈ আহিছে, তেওঁৰ ওপৰত চাপ বৃদ্ধি পাইছে। সেয়েহে মহেন্দ্ৰ সিং ধোনীক বিচিচিআই টি টুৱেণ্টি ফৰ্মেটৰ প্ৰশিক্ষকৰ দায়িত্ব অৰ্পণ কৰিব বিচাৰিছে। সকলো ফালৰ পৰা ঠিকে থাকে থাকিলে অহা বছৰ আই পি এলৰ শেষৰখন টুৰ্ণামেণ্ট খেলি মহেন্দ্ৰ সিং ধোনীয়ে ভাৰতীয় দলৰ টি টুৱেণ্টি ক্ৰিকেটৰ প্ৰশিক্ষকৰ দায়িত্ব ল'ব। ধোনীৰ দক্ষতাৰ কথা ক'বলৈ গ'লে প্ৰথমেই ক'ব লাগিব ধোনীৰ নেতৃত্বত 2007 চনৰ টি টুৱেণ্টি বিশ্বকাপ জয়লাভৰ কথা। তাৰ পাছতে ক'ব পাৰি চাৰিবাৰ আই পি এল চেম্পিয়ন, তাৰোপৰি 50 অভাৰৰ খেলা, 2011 চনৰ বিশ্বকাপ চেম্পিয়ন, 2013 চনতো চেম্পিয়ন ট্ৰফি দখল কৰিছে ধোনীৰ নেতৃত্বত। লগতে টেষ্ট মেচৰ ৰেংকিঙতো ধোনীৰ নেতৃত্বত ভাৰতে প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ ওপৰত আই চি চি চাৰিটা ফৰ্মেটতে ধোনীৰ নেতৃত্বত ভাৰতে শীৰ্ষ স্থান দখল কৰিবলৈ সক্ষম হৈছিল। সেই অভিজ্ঞতাৰ ফালৰ পৰাই বি চি চি আই ধোনীক টি টুৱেণ্টি ফৰ্মেটৰ প্ৰশিক্ষকৰ দায়িত্ব দিব বিচাৰিছে। বন্ধুসকল, ভিডিঅ' চাই কেনে পালে? যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। অনাগত দিনসমূহত খেল জগতৰ বিভিন্ন বাতৰি মই লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়ালৈ ধন্যবাদ। জয় অসম।